Hello. Hey, notun bhara dia paisu no hoy? 5000 taka dim buli koise. Ebar bhabisu. Ei 5000 taka di gute mato solim. Are moi mur salary pura ek poisau khoros no koru. Ei bhara tiar pura moi electricity bill dim, mur mobile or bill dim. আর জি জি খরচা আছে সব হেটুটি করিম তার পিছত এক পয়সা খরচ না করিম সাইতা দেখিছেনে কেনেকা মানুহ এ হল মোর হাজবেন্ড গুতেই মাহটো এক পয়সা খরচ নকৰম বুলি কৈ লাস্টত কৈ এক টকাও জমা কৰিব নোৱাৰে এনেকা প্ৰকৃতিৰ মানুহে কত কেনেকৈ খরচ কৰে অকশন চাইও দেখিলেনে স্যালারি জাস্ট পালেহে লগালো ক্রেডিট কার্ডত কাটিলে কেতিয়াবা এনেকুৱা সিটুয়েশন আহি যায় মানে সেইবিলাক কথা আমি মানে মনলৈ নাহে পাহৰি যোৱা যায় আচ্ছা শুনাচোন ডাঙৰ কথা এটা হ'ল নহয় ইলেক্ট্ৰিচিটি বৰ্ডৰ পৰা মানুহ আহিছে লাইন বোলে কাটি দিব কিয় লাইটৰ বিল দিছিলা অ' শিট পাহৰি গৈছো দিছো আচ্ছা ঠিক আছে সেইটো বাৰু মোৰ ভুল যে মই ইলেক্ট্ৰিচিটি বিল পে কৰিব পাহৰিছো দুই তিনি মাহ আগত এতিয়াতো দিলোঁ খৰচাও হৈ গ'ল কিন্তু নেক্সট যিটো আপুনি চাব সেইটো মোৰ দোষ নেকি মোৰ ভুল খৰচা কৰাটো চাওক আপুনি আচ্ছা শুনা না ইমানখিনি পইচা খৰচ হ'লে ন পিজ্জা এটাকে খাই দিওঁ দিয়া পাঁচশ টকাহে এটা যাব অঁ ঠিক আছে কিন্তু ইয়াৰ পিছত এক পইচা খৰচ নকৰিম কিন্তু হ'ব নকৰোঁ তুমি অৰ্ডাৰ দিয়াই ঠিক আছে মই অৰ্ডাৰ দি আছোঁ এতিয়া চাওক মোৰ ভুল হৈ গ'ল কিন্তু এতিয়া ইমান যে খৰচা হৈ গ'ল ক্ৰেডিট কাৰ্ডৰ বিল দিবলগীয়া হ'ল ইলেক্ট্ৰিচিটি বিল দিবলগীয়া হ'ল তাইতো বুজি পাব লাগে ন হঠাৎ এতিয়া পিজ্জা খাবলৈ তাইৰ মন এইটো মোৰ ভুল আচ্ছা মই যেনিবা ক'লোৱে পিজ্জা খাবলৈ মন গ'ল কিন্তু কিয় এগ্ৰী হ'ব লাগে বাৰু এইটো মোৰে ভুল যে মই এগ্ৰী কৰিলোঁ তাই পিজ্জা খোৱাটো কিন্তু মাইকী মানুহৰ কিছুমান চখ আছে চখবিলাক আপুনি নিজে চাই লওক জানা নন্দিতাই ইমান ধুনীয়া ধুনীয়া কাপোৰ কিনিছে মই আৰু উইচলিষ্ট কৰি থাকোঁতেই গৈছে অৰ্ডাৰটো কনফাৰ্ম হৈ গ'ল নহয় কেনচেল কৰা এতিয়া কেনচেল কৰা নহয় মানে এনেকুৱা অফাৰ নাই আৰু ক'ত পাম ন 80% অফ জানা লওঁ দিয়া নেক্সট টাইম আৰু ক'ত পাম ঠিক আছে কনফাৰ্ম হ'ল যেতিয়া হ'ল নেক্সট টাইমৰ পৰা এক পইচা খৰচ নকৰিবা হ'ব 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 থেংক ইউ আচ্ছা মাহটোত যদি শ্বপিং কৰাব নোৱাৰে এবাৰ হ'লেও বিয়া কি পাতিছিলে সংসাৰ কৰিছিলে কিয় বেলেগক হ'লে কয় পইচা খৰচ নকৰিবলৈ নিজে পুৰা পাৰ্টি কৰি আছে অঁ হেল্ল' বাৰ্থডে বয় কি খবৰ আছো অ ভাল অ জন্মদিনৰ শুভেচ্ছা থাকিল ধন্যবাদ ধন্যবাদ থেংক ইউ আরে ধন্যবাদ পার্টি পিছে দিবানে নাই পার্টি কিন্তু লাগিব ইয়া বিনা তিয়া রিয়া সবে ওলাবি কিন্তু আজি পার্টি কনফার্ম এটা যাম অ হা ঠিক আছে হ'ব ঠিক আছে কিন্তু এই পার্টিটো মই ৰিফিউজ কৰিব বিচাৰিছিলোঁ এতিয়া কোনোবা যদি এনেকৈ কয় তোমাৰ বাৰ্থডে আছে মই জানো মানা কৰিব পাৰিম এদিন ইহঁতৰো বাৰ্থডে পাৰ্টি হ'ব ময়ো পাৰ্টি খুজিম ইহঁতে মানা কৰিলে মোক বেয়া লাগিব ন তো অভিয়াছলি পাৰ্টিটো দিবই লাগিব ন বেচেৰা যতি প্ৰসাদ ঠিক আছে মানি লৈছোঁ খৰচ কৰিছে খৰচ হয় বাৰু মানুহৰ কিন্তু এক টকাও খৰচ নকৰিম বুলি কৈ কিমান টকা ছেভ কৰিলে চাওক বেংকৰ পৰা আহিলোঁ এবাৰ যিমান পইচা আছে চব ছেভ কৰি আহিলোঁ হয় নেকি এফ ডি কৰিলোঁ 10 বছৰলৈকে একো টেনশ্যন নাই কিমান জমালা এবাৰ 2000 ৰুপিজ কি 2000 ৰুপিজ ছেভ হ'ল আমি ভাবিছিলোঁ এক পইচা খৰচ নকৰিম এটা কাম কৰিম নেক্সট মাহত এক পইচা খৰচ কৰিম